কংগ্ৰেছ দল শক্তিশালী হৈ আছে কংগ্ৰেছ দল অসমৰ স্বাধীনতা হোৱাৰ আগৰ পৰাই অসমত আছে এতিয়াও আমি ভোটৰ ডিফাৰেঞ্চ বিজেপিয়ে আৰু আমাৰ ভোটৰ ডিফাৰেঞ্চ বৰ বেছি নহয় আমি যিধৰণে যোৰহাটত জিকিলোঁ যিধৰণে আমি ধুবুৰীত জিকিলোঁ সেইধৰণে অহা বুলিও আমি বিধানসভাত আমি আমি জিকিম তেওঁলোকে যে ইমান তেওঁলোকৰ ধনবল জনবল চৰকাৰী মেচিনেৰী ইলেকশ্যন কমিশ্যন এইবোৰ লাগিও তেওঁ গোটেই ভাৰতবৰ্ষৰ ৰাইজে প্ৰমাণিত কৰি দিলে যে আজিৰ তাৰিখত আজিৰ তাৰিখত কংগ্ৰেছ ৰাইজৰ আদৰৰ বস্তু হৈছে আৰু বিজেপি দিনে দিনে তেওঁলোকৰ যিটো জনপ্ৰিয়তা আছে সেই জনপ্ৰিয়তাটো কমিছে আৰু মই ভাবোঁ ভাৰতবৰ্ষৰ নিচিনা দেশত হিন্দু মুছলিমৰ ৰাজনীতি কেতিয়াও চিৰস্থায়ী হ'ব নোৱাৰে যাত্ৰাটো এইকাৰ আমি কৰিছোঁ যে অসমৰ এনেকুৱা এটা গাঁও নাই য'ত কংগ্ৰেছ মানুহ নাই যিসকল আমাৰ কংগ্ৰেছ নিষ্ঠাবান কংগ্ৰেছ কৰ্মী আছে তেওঁসকলক তেখেতসকলক লগ পাই আমি যাতে কংগ্ৰেছ দলটোক আৰু বেছি সক্ৰিয় কৰি কি ধৰণে আমি ৰাইজৰ সেৱাৰ আগবঢ়াব পাৰোঁ সেই পৰামৰ্শ লৈ আমি আমাৰ যিসকল কংগ্ৰেছ কৰ্মীসকল আছে তেওঁ তেওঁলোকৰ লগত লৈ কংগ্ৰেছটো চবতে আছে অসমৰ এটা এনেকুৱা এটা গাঁও নাই তেওঁলোকে ক'ব নোৱাৰে নাম য'ত কংগ্ৰেছ নাই কংগ্ৰেছটো চবতে আছে আৰু সেইটো আমাৰেই আমাৰ দলৰ ফালৰ পৰা যিধৰণে আমি তেখেতসকলৰ লগত হয়তো যোগাযোগ ৰাখিব লাগিছিলে আমি ৰাখিব পৰা নাই এতিয়া আমাৰ ভূপেন বৰাৰ নেতৃত্বত আমি এই এই কথাটো কৈছোঁ আৰু যিধৰণে ৰাহুল গান্ধী ডাঙৰীয়াই ভাৰত যাত্ৰা কৰিলে গোটেই ভাৰতবৰ্ষত যিটো কন্যাকুমাৰীৰ পৰা কাশ্মীৰলৈকে অসমেই একমাত্ৰ যিটো ৰাজ্য য'ত আমি ধুবুৰীৰ পৰা শদিয়ালৈকে আমি এই এই অসম জ্বৰ যাত্ৰা কৰিলোঁ যাত য'ত লক্ষ লক্ষ মানুহে যোগদান কৰিছিলে তেওঁলোকেতো কৈছিলে বিজেপিয়ে যে এওঁলোকে মাইনৰিটি এৰিয়াৰ পৰা আৰম্ভ কৰিছে যিমানে উজনিলৈ যাব সিমানে তেওঁলোকৰ এই যাত্ৰা ফ্লপ হ'ব কিন্তু উজনিলৈ যিমান যাত্ৰা গ'ল নামনিতকৈ উজনিত বেছি মানুহ হ'ল তো সেইটো কথা আছে সেইকাৰণে এইবোৰ তেওঁলোকে তেওঁলোকৰ কোৱা কথাত আমি মই ভাবোঁ যে বিজেপিৰ নেতাসকলে বহু কোৱা বহু কথাৰ তাৰ কোনো আচলতে কোনো ৰেচপণ্ডেই কৰিব নালাগে কংগ্ৰেছৰ এইটো নীতিয়ে হয় যে সদায় আমাৰ নতুন প্ৰজন্মক আমাৰ নেতৃত্বলৈ আগবঢ়াই অনা আজি আমি গৌৰৱ কৰি গৌৰৱ কৰিছোঁ এইকাৰণেই যে গৌৰৱ গগৈৰ নিচিনা এজন পাৰ্লামেণ্টেৰিয়ান কংগ্ৰেছে আজি ভাৰতবৰ্ষৰ পাৰ্লামেণ্টত দিব পাৰিছে আৰু মই নিজেও পাৰ্লামেণ্টত বিছ বছৰতকৈ বেছি আছিলোঁ পাৰ্লামেণ্টেৰী মিনিষ্টাৰ আছিলোঁ আৰু এইটো মই খাটাংকৈ ক'ব পাৰোঁ যে স্বৰ্গীয় হেমবৰুৱা আৰু দীনেশ গোস্বামীৰ পাছত ইমান সৱলভাৱে যুক্তিপূৰ্ণভাৱে ভাৰতৰ সংসদত আমাৰ অকল অসমৰে নহয় ভাৰতৰ জনসাধাৰণৰ সমস্যাক দাঙি ধৰাত মই ভাবোঁ যে দ্বিতীয় এজন গৌৰৱ গগৈ আমাৰ অসমৰ পৰাতো নায়েই ভাৰতবৰ্ষৰ অন্য ৰাজ্যৰ পৰাও খুব কম আছে আৰু এইটো কথা মই এতিয়াও মই ক'ব ক'ব পাৰোঁ যে ভাৰতবৰ্ষৰ উত্তৰ পূব ভাৰতৰ প্ৰথম সাংসদ গৌৰৱ গগৈ যি ভাৰতবৰ্ষৰ বিৰোধী দলৰ হৈ ন' কনফিডেঞ্চ মোচনৰ প্ৰথম বক্তা হিচাপে আর এই গৌরব একমাত্র গৌরব গগৈ অর্জন করেছে আজি সত্তর বছর ভারতের পার্লামেন্টর উত্তর পূব ভারতের কোনো দলের কোনো এজন সাংসদে সেই গৌরব হব পৰা নাই যিটো গৌরব গগৈ হয়েছে ছাত্র সন্থা আহি আসি কংগ্রেস জয়েন করে এজন সাধারণ তেও এমএলএ হল মন্ত্রী হল কেবিট মন্ত্রী হয়ে থাকিলে পঁচিছ বছৰ কাল কংগ্ৰেছত থাকিলে তেতিয়া মনত পৰা নাছিলে তেতিয়া মনত তেওঁৰ পৰিছিলে নিশ্চয়কৈ তেতিয়া তেতিয়াৰ হেমন্ত বিশ্ব শৰ্মাই কৈছিলে যে গুজৰাটৰ পাইপেদি মুছলমানৰ তেজ আহে আজিতো তেওঁ কৈছে যে গুজৰাটৰ পাইপেদি মাখন আৰু গাখীৰ আহে তো আমাৰ তাত মন্তব্য নিষ্প্ৰয়োজন